দুটা অংক বিশিষ্ট সংখ্যা এটা সংখ্যা আৰু সেই সংখ্যাটোৰ অংক দুটা সালসলনি কৰি পোৱা সংখ্যাটো যোগ কৰিলে 66 হয় এটা দুটা অংক বিশিষ্ট সংখ্যা কি হ'ব আম বস 10 10 হ'ব তাত একক ঘৰ অংক কোনটো আৰু দহক ঘৰ অংক কোনটো একক ঘৰটো কি শূন্য দহক ঘৰটো 1 12 টো আমি দুটা অংক আৰু সংখ্যা পার্থক্য আছে মানে দুটা অংক লৈ পেলাই এটা সংখ্যা মানে দুটা অংক বিশিষ্ট সংখ্যা এটা অংক বিশিষ্ট সংখ্যাবোৰ তাত এটা অংক থাকে যেতিয়া দুটা অংক বিশিষ্ট সংখ্যা হয় তাত অংক দুটা থাকে দুটা মিলি এটা সংখ্যা ঠিক এটা দুটা অংক বিশিষ্ট সংখ্যা সদায় আমি অকল এক্স ধৰিলেও নহব অকল ওয়াই ধৰিলেও নহব কেলে নহব অকল এক্স বুলি কৈ দিলো আমি তেতিয়া এটা অংক হেল কিন্তু অকল ওয়াই বুলি লিখিম আমি সংখ্যা এটাহে ওলাব সেই এক্স টো একে একে ওলাব নোৱাৰে কাৰণ দুটা অংক বিশিষ্ট সংখ্যাবিলাক আমি যদি বিস্তাৰ কৰোঁ বাৰটো লিখোঁ আমি কেনেকৈ লিখিব দহ পূৰণ এক যোগ দুই লিখিব পাৰোঁ এই দহ পূৰণ এক যোগ লিখোঁ যে দহ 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 কি আমি যে দহ দহ কি দহ এগুণ কি পঢ়োঁ আগতে আমি নহয় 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 এঘাৰ দুই এক দহ এক এঘাৰ অঁ এক দহ এক এঘাৰ পঢ়োঁনে এক দহ দুই বাৰ মনত পৰিছে এতিয়া এক দহ দুই তাতে দুটা বস্তু সোমাই আছে এক দহ দুই তাৰমানে দহকৰ ঘৰটো এক একক ঘৰটো সেইকাৰণে এক দহ দুই তাত এক আৰু দুই সংখ্যা দুটা অংক এক আৰু দুই দুটা তাত অংক গতিকে আমি ইয়াত এই একটোৱে দুইটোৱে আমি ধৰি ল'ব এ লাগিব এক্স আৰু ৱাই ধৰা হ'ল দুটা অংক বিশিষ্ট সংখ্যাটোৰ কি একক ঘৰৰ অংক একক ঘৰৰ অংকটো আমি ধৰিলো এক্স আৰু দহকৰ ঘৰৰ অংকটো ধৰিলো কি ৱাই এতেকে সংখ্যাটো কি হ'ব একক ঘৰৰ অংক ইয়াত কোনটো ধৰিছে একক ঘৰৰ অংক এইটো দুইটো দুইটো ইয়াত এক্স ধৰিছো আৰু একটো কি ধৰিছো ৱাই ধৰিছো সংখ্যাটো হ'ব টেন ৱাই প্লাছ কি এক্স কোনোবাই টেন এক্স প্লাছ ৱাই লিখিব পাৰে যদি এইটো এক্সটো হয় এইটো ৱাই হয় এইটো এক্স হ'লে এইটো ৱাই হ'লে একেটাই হ'ব এতিয়া অংক দুটা ওলোটাই লিখি পোৱা সংখ্যাটো কি হ'ব কচোন অঁ সংখ্যাটো হ'ব তাৰমানে ওলটাই মানে এই একটো যদি মই ইয়াত লিখো এইটো দহ পূৰণ দুই যোগ এক লিখিব পাৰিম নাই এতিয়া এতিয়া একৈছ হৈ যাব নাই সংখ্যাটো বাৰ ওলটাই একৈছ হয় নাই ঠিক সেইদৰে এতিয়া ওলটাই লিখিবলৈ এইটো এ এক্সটো ইয়ালৈ আহিব এ ৱাইটো ইয়ালৈ যাব কি হ'ব সংখ্যাটো টেন এক্স প্লাছ কি এতিয়া প্ৰশ্নমতে কৈছে অংক দুটাৰ সংখ্যাটো যোগ কৰিলে পায় 64 কোনো এটা সংখ্যা যোগ কৰিলে পায় 64 যিটো সংখ্যা আমি ধৰিছিলো সেইটো আৰু ওলটাই লিখি পোৱা সংখ্যাটো এতিয়া সংখ্যাটো আমি প্ৰশ্নমতে কব টেন ৱাই প্লাছ এক্স প্লাছ টেন এক্স প্লাছ ৱাই ইকুৱেল টু কি 66 এইটো কি মানে ইলেভেন ৱাই প্লাছ ইলেভেন এক্স 66 কেইবাৰ উজু এইটো এঘাৰ হন যায় দুইটাকে চবকে এক্স প্লাছ ৱাই ইকুৱেল টু কি 6 একেবাৰে সহজ হৈ গ'ল কিন্তু যদি এঘাৰটা কৰি থাকে তহঁতি কপা হ'ব সেইটো কথা অংক সংখ্যাৰ দ্বাৰা অংক দ্বাৰা পাৰ্থক্য কিমান দুই পাৰ্থক্য মানে বিয়োগফল আৰু কি হ'ব সমীকৰণটো এক্স মাইনাছ ৱাই ইকুৱেল টু কিমান সহজ সমীকৰণ হ'ল চা এইটো একেবাৰে অপনয়নত ওলাই আছে নাই একেলাই আনবা এতিয়া এক্স যোগ টু দুই কৰি দিলি এক্স এক্স কটা কি ৱাই ৱাই কটা কটি গ'ল কেলে কটা কটি গ'ল দুটা বিপৰীত চিন আছে সেইকাৰণে বিপৰীত চিন থকাৰ কাৰণে কি কৰিলো আমি যোগ কৰিলো এক্স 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 যোগ কৰিলো টুৱাইছ এক্স ছয় দুই আঠ এক্স সমান হ'ব এইট ৱাই টু কিমান ফ'ৰ এতিয়া এক্স ইকুৱেল টু ফ'ৰ এক্স ইকুৱেল টু ফ'ৰ আমি এক নম্বৰত বহুৱাই পাওঁ জানাব ফ'ৰ প্লাছ ৱাই ইকুৱেল টু ছিক্স ৱাই ইকুৱেল টু ছিক্স মাইনাছ ফ'ৰ ইকুৱেল টু টু এতেকে সংখ্যাটো হ'ব কি হ'ব টেন ৱাই প্লাছ এক্স আছিল নাই এতিয়া টেন ইনটু টু প্লাছ ফ'ৰ 24 হ'ল নাই এতিয়া এনেকুৱা সংখ্যা কেইটা আছে বুলি কেলে সুধিলে কোনোবাই যদি এই এক্স টু ইয়াত ধৰে ৱাই টু ৱাই ধৰে 42 ওলাব নাই সংখ্যাটো কোনোবাই 42 বুলি ক'ব পাৰে
মই উল্টাকে ধৰিছো কাৰণে মোৰ 24 আছে এখানে সংখ্যা এনেকুৱা এনেকুৱা সংখ্যা এনেকুৱা সংখ্যা দুটা আছে তাই 24 যোগ 42 কৰিলো 66 42 যোগ 24 কৰিলো 66 হল সংখ্যা দুটা হল 24,42 নম্বৰ অংকটো চোৱা আজিৰ পৰা 5 বছৰৰ পাছত সদায় নিজৰ লগত তুলনা কৰিব আজি পৰা 5 বছৰৰ পাছত জেকবৰ বয়স তেওঁৰ পুত্ৰতকৈ 3 গুণ হ'ব পাছক নি বাদ দিব তে উলিয়াবলে কি কৈছে আমাক বৰ্তমান বয়স যেতিয়া বয়সৰ অংক হয় সদায় বৰ্তমানৰ লগত তুলনা কৰিব এতিয়া তোমালোকৰ ধৰা বয়স এতিয়া বয়স ধৰ বৰ্তমান 15 বছৰ এতিয়া 5 বছৰৰ পাছত কিমান হ'ব বয়স 20 বছৰ 20 বছৰ গতিকে বৰ্তমান বয়স যদি 15 বছৰ হয় 5 বছৰত 20 বছৰ হ'ব এতিয়া আজিৰ পৰা 5 বছৰ পাছত আজি মানে বৰ্তমান এতিয়া আমি ধৰি লম প্ৰথমতে ধৰা হল কা কা দিছে বয়সটো ইয়াত জেকব আৰু তেওঁৰ পুতেক জেকব মানে বাপেক আৰু ইয়াত জেকবৰ বয়স এটা শব্দ লিখিব লাগিব জেবক জেকবৰ বৰ্তমান বয়স কি লিখিম এক্স এক্স বছৰ আৰু পুতেকৰ বর্তমান বয়স কি কয় বছর এটা যে ধরা হল যে কবর বর্তমান বয়স 1 বছর পুতেকর বর্তমান বয়স কয় বছর যে কোন বয়স অঙ্কত সদায় বর্তমান বয়স উল্লেখ বলি দিয়ে গরিকে সদায় এটু আমি লিখিব লাগিব যা যা দিব যে ইয়াত দুটা মান মান হৰ দিয়া আছে সদায় দুটা সলজুত ৰখি সমীকৰণ যেটা দুটা মান থাকিব ইয়াত জেকবৰ পুতেক আছে কেনে জেকবৰ পুতেক হল এতিয়া আমি ভাগ পাৰ্ট পাৰ্টকে কৰিম আজিৰ পৰা 5 বছৰ পাছত বাপেকটো সদায় পুতেকতকৈ ডাঙৰ এতিয়া বাপেকৰ বয়স মানে জেকবৰ বয়স পুত্ৰতকৈ 3 গুণ হ'ব সেইটো পিছৰ কথা কিন্তু আজিৰ পৰা 5 বছৰ পাছত এই আমি 15 আছিল কাৰণে কোৱা হ'ল যে 5 বছৰ পাছত 20 বছৰ হ'ব যেতিয়া জেকবৰ বয়স এইটো এক্সটো জানিম আমি 15 বুলি ভাবিলো এতিয়া এক্সটো 15 হ'ব বুলি ভাবিলে কিমান যোগ হৈছিল 15ৰ লগত 5 গতিকে এক্সলৈ কিমান যোগ হ'ব 5 বছৰ পাছত হ'বলৈ হ'লে 5 যোগ হ'ব গতিকে আমি কি লিখিম 5 বছৰৰ পাছত জেকবৰ বয়স হ'ব মানে আছিল হ'ব আগত হ'লে হ'ব হ'ব পাছত হ'ব যে 5 বছৰ পাছত জেকবৰ বয়স হ'ব এক্স প্লাছ 5 বছৰ 5 বছৰৰ পাছত পুতেকৰ হ'ব কিমান y প্লাস 5 থ্রি ওয়াই লৈ হাই নে তই পটককে থ্রি ওয়াই কৈ আছ যে y প্লাস কি 5 বছৰ হল এতিয়া প্ৰশ্ন মতে এতিয়াহে আহিব কথাটো এতিয়া সদায় এটা কথা মূৰত সোমাই লবি যে আমি যেতিয়া বয়স অংক কৰো অংকটো বুজি পালে কেবে হজে কোন ডাঙৰ বাপেক বাপেক কৰো সদায় আগত এটো মেইন সদায় ভুল হৈ কিন্তু আমি কোন ডাঙৰ বাপেক গতিকে বাপেকৰ বাপেক পুতেকৰ 3 গুণ হবই স্বাভাৱিক কথা এতিয়া পাইলে সেইকাৰণে ডাঙৰটো সদায় প্ৰথম লিখি লওঁ তাৰপৰা সমান চিন দিম হয়নে এতিয়া বাপেকৰ বয়স কাৰ 3 গুণ পুতেকৰ 3 গুণ 3 গুণ মানে 3 ৰ পূৰণ 3 পূৰণ কাৰ বয়সৰ লগত ৱাই প্লাছ তাৰ থ্ৰী ৱাই থ্ৰী ৱাই আছিল তাই বুজি পালি এতিয়া এক্স প্লাছ 5 থ্ৰী ৱাই প্লাছ কি 15 কি হ'ব এক্স প্লাছ 5 মাইনাছ থ্ৰী ৱাই মাইনাছ 15 ইকুৱেল টু 0 এক্স মাইনাছ 3y মাইনাছ 10 ইকুৱেল টু 0 নাম্বাৰ কি ক্লিয়াৰ হ'ল বুজি পালি নীলাক্ষী উজ্জ্বল এতিয়া দ্বিতীয় চৰ্ত মতে ক উজ্জ্বলে কচোন এতিয়া দ্বিতীয় চৰ্ত মতে কি হ'ব ইয়াত কৈছে যে জেকবৰ বয়স তেওঁৰ পুত্ৰতকৈ 7 গুণ আছিল আগতে এবাৰ কি কৈছে 5 বছৰ পাছত হয় এবাৰ কি কৈছে 5 বছৰ আগত এতিয়া আগত বুলি ক'লে মই 5 বছৰ পাছত লিখিছিলো জেকবৰ বয়স এক্স প্লাছ 5 আগত কি লিখিম কি লিখিম এক্স মাইনাছ 5 মানে 5 বছৰৰ আগত আগত জেকবৰ বয়স আছিল কি এক্স মাইনাছ 5 বছৰ আৰু 5 বছৰৰ আগত পুতেকৰ আছিল ৱাই মাইনাছ 5 বছৰ হ'ল এতিয়া প্ৰশ্নমতে কি হ'ব প্ৰশ্নমতে কি হ'ব গৈ ভুলেই গৈ ৱাই মাইনাছ 5 টো কেনেকে আগত হ'ব এক্স মই এইমাত্ৰ কৈ গলো এক্স মাইনাছ 5 ইকুৱেল টু কেই গুণ এবাৰ
7 গুণ 53 হল এটা কি হবগে x minus 5 7y minus 35 x minus 5 minus 7y plus 35 equal to 0 x minus 7y plus 30 equal to 0 হল এটো 2 নম্বৰ মই 1 নম্বৰটো হিন্দে লিখি লও এবা অপনন্ত কৰিম হল হল এটা আমি কি পদ্ধতি কৰিম এটো অপনন্ত পদ্ধতিটো হল এটো এটো 2 এটো 1 দে এটা অপনন্ত পদ্ধতিটো হল ইয়াত সা ইয়াত x আছে ইয়াত x আছে মানে x টো অকল কৰা হৈছে বা দুইটাৰে x তে সলক মানে সহক এক আছে কাৰণে দুইটা সমান মানে x x দুইটা মিলি আছে এতিয়া ইয়াত y লগত কি আছে 7 পোন আছে y লগত 3 পোন আছে গতিকে এই দুটা মিল নাই এই দুটা মানে সহগটা মিল নাই আমাৰ অপনয়নৰ কথা হল কি সহগটা মিল হৈ গলে ইয়াত x x মিলি আছে কাৰণে তাত আমাৰ কৰিবলগীয়া একো নাই যদি মিলি না থাকিলে হেতেন এতিয়া সাপোজ এটো 5x আছে এটো 2x আছে ধৰি ল তেতিয়া হলে আমি এটো নিমিলাই এইটা মিলাব পাৰিম মিলালে কি এনেকে মিলাই ইয়া যদি 5 থাকে ইয়াত 2 থাকে এটা 7 3 গুণ কিমান 21 গতিকে 7 3 গুণ 21 টো আমি প্ৰথম উলিয়াই লম যে এই জিগিদান মিলি থকা নাই তাহাতৰ সহগিতা পূৰণ কৰিলে কিমান হ'ব যদি হিমান হয় সেইটো পাব লাগে এটা 7 ক 3 এ পূৰণ কৰিলে 21 পায় 3 7 এ পূৰণ কৰিলে কি 21 পায় গতিকে আমি সেইটা ধৰণৰ অংকটো কৰিব পাৰো মানে আমাৰ কথা হল কি যিকোনো এটা চলক বা যিকোনো এটা চলকৰ সহগকৈটা মিলাব এতিয়া যেহেতু ইয়াতো প্লাস আছে ইয়াতো প্লাস আছে যদি একে চিন থাকে একে চিন থাকিলে সদায় কি হ'ব মাইনাস এটা মাইনাস কইলে এর প্লাসটো কি হৈ যাব মাইনাস এ মাইনাস কি হৈ যাব প্লাস এ মাইনাস কি হৈ যাব প্লাস এটা এক্স এক্স এর কটা কটি হ'ল 0 হ'ল এটা মাইনাস 7y সদায় দৰ গণ্ডগোল লাগি লাগিলে কোন কিনা লিখি লবি মাইনাস প্লাস 3y কিমান হ'ব মাইনাস কি 4y এটো লিখি মাইনাস 4y এটা এটো মাইনাস প্লাস হৈ গ'ল কিমান হ'ল 30 যোগ 10 কিমান হ'ল 40 y equal to 40 by 4 কিমান 10 এটা y equal to 10 আমি ইয়াত জিগুনত বহাই দিম এক নম্বৰত বহাই দিম কেন বলে এক নম্বৰ বহালে x minus 7 into 10 plus 30 equal to 0 x minus 70 plus 30 equal to 0 x minus 40 equal to 0 x equal to কিমান 40 এতিয়া আমাৰ হৈছেন নাই চাবৰ কাৰণে আমি যিকোনো এটা সমীকৰণত বহাই দিওঁ x ৰ মান 40 বহাল 7 পূৰণ 10 বহালো প্লাছ 30 0 ওলাব 40 বিয়োগ 70 যোগ 30 70 বিয়োগ 70 ইকুৱেল টু কি তাহলে হৈছে এতিয়া কাৰ বয়স কিমান জেকবৰ বয়স জেকব ডাঙৰ 40 আৰু পুতেকৰ এতিয়া প্রথম অংকটো হল এটা ভগ্নাংশৰ কি লবত যদি লবৰ পৰা এক বিয়োগ কৰিলে ই হয় গৈ 1/3 হয় গৈ 1/3 আৰু হৰৰ লগত কিমান 8 8 যোগ কইলে ই হয় গৈ 1/4 ই হয় গৈ 1/4 ভগ্নাংশটো এতিয়া সলিউশন এতিয়া সা ইয়াত আমি ভগ্নাংশ শব্দটো যেতিয়া আহিলে তেতিয়া হলে আমি অকল এক্স বা অকল ওয়াই ধৰিব ন ভগ্নাংশত কি থাকে লব আৰু হৰ গতিকে ভগ্নাংশত দুটা বস্তু থাকিবই লাগিব লব আৰু হৰ গতিকে ধৰা হ'ল ভগ্নাংশটো কি এক্স বাই ওয়াই য'ত লব এক্স হৰ ওয়াই এতিয়া প্ৰশ্নমতে কি কৈছে প্ৰশ্নমতে ভগ্নাংশটোৰ লবৰ পৰা এক বিয়োগ লবৰ পৰা এক বিয়োগ লব কি আছিল এক্স হৰৰ কথা ইয়াত কৈছে নে কিবা
নাই কোৱা যদি কলে হেতেন তেতিয়া আমি হৰৰ লগত যোগ বিয়োগ কৰিলো আমাক কৈছে অকল লবৰ পৰা এক বিয়োগ কৰিলো ডিভাইডেড বাই ওয়াই থাকিলে ইকুৱেল টু 1/3 তাৰ মানে ভগ্নাংশটো কি আমি না জানো এনেকুৱাটা ভগ্নাংশ যে জিটোৰ পৰা লবৰ পৰা এক বিয়োগ কৰিলে হৰৰ একেই থাকিলে ভগ্নাংশটো 1/3 এতিয়া আমি কি কৰিম বৰ্জপূৰণ হল 3 ৰে পূৰণ কৰিলো এটো কিমান হ'ব y into 1y হল 3x minus 3 equal to key y এটো আমি কি লিখিম 3x minus y minus 3 equal to key নাম্বার 1 ঠিক হেড এটা এবা কইছে হরর লগত আজু দ্বিতীয় শর্ত মতে হরর লগত কি কইব লাগে আজু তে হর x লব একে থাকিব কি হব y plus 8 তেতিয়া ভগ্নাংশটো কি হয় 1/4 এতিয়া বর্জপন কইলে কি হবো 4x equal to y plus 8 এতিয়া আমি 4x minus y minus 8 equal to 0 নাম্বার 2 এতিয়া আমি এই অঙ্কটো দুটা পদ্ধতিত মই প্রথম কথা ইয়াত প্রতিস্থাপন পদ্ধতি কইম মনৰ পদ্ধতি শিকিব কাৰণে অঙ্কটো কইব কৈছো এটো কি পদ্ধতি কইম মই প্রতিস্থাপন কোনে শিকা নাই কেবে চাইল ইয়াত প্রতিস্থাপন পদ্ধতি ইয়াত আমি চাইল ইয়াত আমি 3x minus 3 equal to y আছে আলটিমেটলি y টু x ত পকা হৈ আছে গতিকে আমি y equal 3x minus 3 লিখি লম বা আকৌ লিখি লওঁ টকা হলে এক নঙৰ পৰা এইটো লিখি লওঁ আমি মানে ই প্ৰতিস্থাপনত কি হয় x বা y টো অকল খাই গৈ লব লাগে ইয়াত y টো অকল খাই হৈ আছে গতিকে আমি কি লিখিলম এক নঙৰ পৰা y equal to 3x minus কি 3 এটো 3 বুলি দিলোঁ হল তে y equal to 3x minus 3 কত বহাম 2 নঙত বহাম 2 নঙত বহাম মানে এটো দুই নম্বর মানে কার কার জায়গা মান বহাম ওয়াই জায়গা এটা 4x মাইনাস 3x মাইনাস 3 দেখিছনে বুঝি পাইছনে এটো ভুল নকৰিবি 4x তো একে আছে মাইনাস দিলো ওয়াই জায়গাত কি লিখিলো মই 3x মাইনাস 3 লিখিলো তাৰ পাছতে মাইনাস 8 ইকুৱেল টু কি 0 এটা 4x মাইনাস 3x প্লাস 3 মাইনাস 8 ইকুৱেল টু কি 0 এটো কিমান হল x মাইনাস 5 ইকুৱেল টু কি 0 x ইকুৱেল টু কি হল এটা x equal to 5 আমি কত বহাম নহয় 3 নম্বর এটো এটোতে ইউলাই আছে না 3 নম্বর বহুয়াই পাও কি হবে এটো বহলে y equal to 3 into t 5 minus 3 3 পাঁচ 15 15 পা 3 গলে কিমান হবে 12 এতে একে ভগ্নাংশটো x y লিখি থলো নহব ভগ্নাংশটো কি আছে x / y আছে x সমান 5 y মান কি 12 এটা এটো হইছে নাই সাবৰ কাৰণে আমি ইয়া যদি 5 ৰ পৰা 1 বিক কিমান হ'ব 5 ৰ পৰা 1 বিক লৈ কিমান 4 তলত কিমান 12 এই এটো 4/12 আলটিমেটলি কি 1/3 লাও লাও এটা এনেকে টেস্ট কৰি চাই ললে হল টেস্ট কৰি চাই ললে তোমাৰ একেবাৰে ক্লিয়ার হ'ল যে অংকটো উত্তৰ